বিধায়ক মানে এটা বিধানসভা সমষ্টিৰ ৰজা। সমষ্টিৰ ভাল বেয়া চৰকাৰী চিন্তা কৰাৰ মূল মানুহ সমষ্টিৰ একো একোজন বিধায়ক। কিন্তু আমি আজি দেখুৱাম এগৰাকী বিধায়িকাৰ কেনেকুৱা নিজ মানসিকতা। সমষ্টিৰ 100% ভোট তেওঁকে লাগে, নহলে কোনো ধৰণৰ কাম নকৰাৰ ভাবুকি। অবশ্যে বিগত 5 বছৰীয়া কাৰ্যকালত তেওঁৰ বিৰুদ্ধে সমষ্টিৰ প্ৰতি পিঠি দিয়াৰ অভিযোগ সৰ্বজন বিদিত। কথা চহকী বহুবল্কীৰ উপৰিও সমষ্টিবাসীক লৈও অভিনয় কৰাৰ মন নকৰিবই বা কিয়, কাৰণ তেওঁ এসময়ৰ মোহময়ী অভিনেত্ৰীহে আছিল। বিধায়িকা হৈছে বুলিয়েই মনটো এতিয়াও অভিনয় জগততে আছে। তেওঁৰ অদ্ভুত যুক্তি, যোৱা নিৰ্বাচনত ভোট কম পোৱা পঞ্চায়তত তেওঁ কোনোদিনেই কৰা নাই কোনো ধৰণৰ কাম। আচলতে গোটেই অসমৰ সৰ্বব্যৰ্থ বিধায়িকা হোৱাৰ খিতাপ অৰ্জন কৰাৰ বাবে চালেবেৰে কোবোৱা যুক্তিয়ে ঢাকিব বিচাৰে ব্যৰ্থতাৰ প্ৰতিচ্ছবি। জানে যে বটদ্ৰৱা সমষ্টিত সবকা সাথ সবকা বিকাশ ভালদৰে হৈছে আৰু যোৱা 5টা বছৰত আগত কংগ্ৰেছৰ দিনত যিধৰণৰ এটা অপ্ৰীতিকৰ পৰিস্থিতি এইবিলাক ইয়াতে সংখ্যালঘু এলেকাত বেছিকৈ দেখা দিছিল, যোৱা 5টা বছৰত কিন্তু ইয়াতে সম্পূৰ্ণৰূপে শান্তি শৃংখলা বজাই ৰাখি সকলো ৰাইজে এটা সুন্দৰ জীৱন যাপন কৰি আছিল। আৰু তাৰ পৰিপ্ৰেক্ষিতত আজি য'ত নেকি আমাৰ কংগ্ৰেছৰ কাৰ্যালয়ৰ মাজত আমাৰ বিজেপিয়ে এখন পতাকা দেখিবলৈ নাপাইছিল, আজি তেনেকুৱা স্থানত আজি ইমান সংখ্যক লোকৰ উপস্থিত মই সঁচাকৈ আনন্দিত হৈছোঁ যে সংখ্যালঘু লোকসকলৰ মাজত যিটো এটা ভয় বা বিভিন্ন ধৰণৰ কথা তেওঁলোকে আমনি কৰা বুলি কয়, কিন্তু আজি সেইবিলাক কথা যে কেৱল ৰাজনৈতিক সেইটো সকলোৱে স্পষ্ট হৈ পৰিছে। সকলোৱে কেৱল এটা কথাই কৈছে যে আমাক পৰিৱৰ্তন লাগে, উন্নয়ন লাগে, সুৰক্ষা লাগে। গতিকে ইয়াৰ স্বাৰ্থতে আজি প্ৰতিগৰাকী সংখ্যালঘু লোকে ওলাই আহিছে আৰু মই বিশেষতভাৱে মহিলাসকলক ধন্যবাদ জনাইছোঁ সংখ্যালঘু মৰ্চাৰ সংখ্যালঘু মহিলাসকলক, কাৰণ তেওঁলোকে চিধা চিধিকে অৰ্থাৎ ডাইৰেক্ট তেওঁলোকে যিধৰণৰ চৰকাৰী ব্যৱস্থা আছে বা আঁচনি আছে ডাইৰেক্ট পাইছে, সেইকাৰণে তেওঁলোকে যে মহিলাসকলৰ মাজত সেই উৎসাহটো মই বেছিকৈ দেখিবলৈ পাইছোঁ। এইবাৰ মহাজোঁটৰ হাতত শোচনীয় পৰাজয়ৰ ভয়ত বিধায়ক হোৱাৰ পিছত কোনোদিনেই প্ৰৱেশ নকৰা সংখ্যালঘু এলেকাত নতুন নাটক মঞ্চস্থ কৰাৰ ব্যৰ্থ চেষ্টাই অভিনয়ৰ সৰ্বোচ্চ শিখৰত উপনীত হৈছে। সংখ্যালঘু ভোটাৰে নিৰ্ণায়ক ভূমিকা লোৱা সমষ্টিটোৰ বিজেপিক চাচামামাৰ ভোট নলগাৰ পিছতো চাচামামাক লৈ নিত্য অভিনয়ত ব্যস্ত এইগৰাকী বিধায়িকাৰ অনাগত দিনত তেওঁৰ অভিনয়ে কামত দিয়ে নে নিদিয়ে সেয়া লক্ষণীয় হ'ব। বটদ্ৰৱা সমষ্টিৰ ইমূৰৰ পৰা সিমূৰলৈ য'তে যাওঁ দেখোন মানুহে ভৰি দাঙি আছে ভোট দিবৰ কাৰণে বিজেপি। আৰু আজি মই প্ৰায় 10খনলৈকে এতিয়ালৈকে মই সংখ্যালঘু এলেকাত মই মিটিং কৰিছোঁ, মই নাচি নাচি পাগল হৈ গৈছোঁ। সকলো মানুহে এটা কথাই কৈছে যে আমাক পৰিৱৰ্তন লাগে, বিজেপিয়ে কাম কৰিছে। আৰু বিশেষতভাৱে উত্তৰ প্ৰদেশত যিটো হৈছিল আমাৰ ইয়াতে মহিলাসকলৰ মাজত ইমান এটা তেওঁলোকৰ মাজত উৎসাহিত হোৱা মই দেখিছোঁ। তেখেতসকলে কৈছে যে ডাইৰেক্ট যিহেতু এতিয়া পইচা পাই আছোঁ বিজেপিৰ পৰা আমাৰ ভোট বিজেপিলৈ যাব, গতিকে সংখ্যালঘু লোকৰ আজি যিধৰণৰ উৎসাহ উদ্দীপনা দেখিছোঁ মই ভাবিছোঁ যে মই 2 তাৰিখে শেষ পাহাৰি মাৰিম। কেমেৰা পাৰ্চন ইনামুলৰ সৈতে বটদ্ৰৱৰ পৰা ছালিম আহমেদৰ ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।